মানে মই স্ক্ৰীণত দেখাই দিম মানে কেনেকুৱা মানে গেমটো খেলিব লাগে মানে স্ক্ৰীণ। আজি মোৰ তৰফৰ পৰা হেপি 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 ৰক্ষা বন্ধন। কি কৰিম, ফোনটিয়ে নাই ফোনটিয়ে নাই। আকৌ এবাৰ আহি গ'লো নতুন এটা জমেটোৰ ভিডিঅ' লৈ ফেলে। আজি ৰক্ষা বন্ধন, এই ৰক্ষা বন্ধনৰ দিনা অৰ্ডাৰ মাৰি আছোঁ। আজি মোৰ তৰফৰ পৰা হেপি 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 ৰক্ষা বন্ধন। তো বলক, তো ইয়াতে এটা অৰ্ডাৰ দিব হৈছে, এইটো 3 নম্বৰ অৰ্ডাৰটো দিব হৈছোঁ, কাষ্টমাৰে আহি আছে। তো অৰ্ডাৰটো দি দিলোঁ এতিয়া। আজি মানে ৰক্ষা বন্ধনৰ দিনা এটা অফাৰ দিছিলে, আমি মানে 7টা অৰ্ডাৰ মাৰাৰ পিছত এটা সেই তেনেকুৱা টাইপৰ স্ক্ৰীণ ঘূৰাব লাগে। স্ক্ৰীণত মানে যি কিমান কিমান টকা আছে পাব পাৰি আৰু স্ক্ৰীণশ্বটত চাই আছে কেনেকুৱা মানে স্ক্ৰীণ ঘূৰাব লাগে। অফাৰ চলি আছে আমাৰ মানে 7টা অৰ্ডাৰ মৰাৰ পিছত আছে গেমটো খেলিব লাগে। তো গেমত মানে আমি কিছুমান টকা পাব পাৰোঁ, কিছুমান পাব, কিছুমান মানে মই স্ক্ৰীণত দেখাই দিম মানে কেনেকুৱা মানে গেমটো খেলিব লাগে মানে স্ক্ৰীণত দেখাই দিম। 3টা অৰ্ডাৰ দিলোঁ, স্ক্ৰীণশ্বট চাই আছে। এতিয়া আৰু 4টা অৰ্ডাৰ মাৰিব লাগিব আৰু 1 ঘণ্টা জিৰণি লওঁ আৰু গৰমত ন, গৰমত আইচক্ৰীম খোৱাটো মজা। আজি মানে মোৰ তৰফৰ পৰা অল ভণ্টিবিলাকক মানে হেপি হেপি ৰক্ষা বন্ধন, চবকে নহয় কিছুমানক আৰু। ভোক লাগিছে, তো কিবা এটা খাই লওঁ বুলি ভাবিছোঁ। তো খোৱাত আমি ঘুগুনি আৰু আণ্ডা চব লৈছোঁ, তো খাম বুলি ভাবিছোঁ। তো অলপ ভোক লাগিছে, তো ময়ো খাওঁ, আপোনালোকে খাই চাই থাকক আৰু, মই খাই থাকোঁ আৰু আপোনালোকে চাই থাকক। কেতিয়াবা লগ পালে আপোনালোকক খুৱাম দিয়ক, ফ্ৰীত খুৱাম দিয়ক। লগ পালে খাই ফেলে মানে বহুত জ্বালা লাগিলে, মানে থাকিব নোৱাৰা জ্বালা, একেবাৰে বহুত জ্বালা লাগিছে। এইটো কি লিখা আছে, ভাত পোৱা যায়? অ' ভাত পোৱা যায়। অলপ ভোক লাগিছিলে, তো ঘুগুনি খাই লৈছোঁ আৰু কণী চপ এটা খাই লৈছোঁ। 6 নম্বৰ অৰ্ডাৰ আৰু 7 নম্বৰ অৰ্ডাৰ লাষ্টত মাৰি পেলাই দেখাই আছোঁ। এইটো কুইন্সত অৰ্ডাৰটো ল'ব যাওঁ। আগতে মানে ভোক লাগিলে পানী খাই লৈছিলোঁ, এতিয়া মানে ভোকত থাকিব নোৱাৰোঁ। আগতে অলপ শক্তিটো আছিলে, এতিয়া আমাৰ শক্তিটো কমি গৈছে একেবাৰে, এতিয়া নোখোৱাকৈ থাকিব নোৱাৰোঁ। বাহিৰত আহিলে কিবা কিবি ভোক লাগিলে খাই দিওঁ আৰু কিবা কিবি আৰু। মানে কিছুমান ৰেষ্টুৰেণ্ট আহিলে মানে আইনা দেখা পালে মই আইনাত মানে ফটো তোল মানে ভিডিঅ' চিডিঅ' কৰোঁ আৰু। কাৰণ খোৱাৰ কাৰণে জীৱন ন, যিমান খাবি সিমান শক্তি পাবি। খাবি আছোঁ আজি মানে ছোৱালীবিলাক, আজি মানে ভণ্টিবিলাকক ভাবি আছোঁ, দাদাবিলাকৰ পৰা তামাম পইচা খাব, পইচা খাব মানে ৰাখি দিন থাকিলে তামাম পইচা মানে হেৰি কৰিব। তো সেয়ে আৰু 7 নম্বৰ অৰ্ডাৰটো মাৰিলোঁ, কিন্তু দেখাব নোৱাৰিলোঁ আপোনাক, আৰু মোৰ দাঁতৰ বিষ তামাম। তো এতিয়া মানে অৰ্ডাৰটো মাৰি পেলাই ঘৰত যাওঁ। তো গাইজ, স্ক্ৰীণটো ঘূৰাৰ লগে লগে মই মানে 11 টকা পাইছোঁ, 11 টকা। তো কি কৰিবা, তো একো নহয়, সিহঁতে পাইছে, সিহঁতৰ কাৰণে বেষ্ট অফ লাক। আৰু মইতো 11 টকা পাইছোঁ, চাই আছে 11 টকা পাইছোঁ মানে মই। ভিডিঅ'টো কেনেকুৱা পালে ক'ব, আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব, কমেণ্ট কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি থৈ দিব। আজিলৈ বাই বাই। তো দাঁত বিষাই আছে মানে দাঁতৰ ঔষধ ল'ব যাই আছোঁ।